এই ক্ষেত্ৰত এটাই কথা মই প্ৰথমতে ক'ব খুজিছোঁ, কমলক্ষ দেৱ পুৰকাষ্টৰ বক্তব্যত আমি কোনো গুৰুত্ব আৰোপ নকৰোঁ। এইকাৰণে নকৰোঁ কাৰণ ভাৰতবৰ্ষত ইণ্ডিয়া গঠিত হৈছে 26টা ৰাজনৈতিক দলক লৈ পেলাই, তাত বিৰোধী পক্ষৰ সকলো নেশ্যনেল পাৰ্টি আছে, আমাৰ পাৰ্টি ভাৰতৰ কমিউনিষ্ট পাৰ্টি মাৰ্কছ পাৰ্টিও তাৰে অংশীদাৰ। আৰু এই ইণ্ডিয়াৰ সিদ্ধান্তই হৈছে এইবাৰ যিমানখিনি পৰা যায় বিজেপিৰ বিৰুদ্ধে এজনৰ বিৰুদ্ধে এজনক প্ৰাৰ্থী থিয় কৰাই পেলাই বিজেপিক পৰাজিত কৰাৰ সিদ্ধান্তই আমি ইণ্ডিয়াই গ্ৰহণ কৰিছোঁ। আৰু এই ইণ্ডিয়াৰ সিদ্ধান্তৰ ভিত্তিত আমি অসমতো প্ৰথমতে 11টা পাৰ্টি, তাৰপিছত 12 পাৰ্টি, এতিয়া 15টা ৰাজনৈতিক দল একেলগ লাগি পেলাই আমি যৌথভাৱে এই সিদ্ধান্তত আহিছোঁ যে বিজেপিক পৰাজিত কৰাৰ কাৰণে এজনৰ বিৰুদ্ধে এজনক প্ৰাৰ্থী থিয় কৰা, বিজেপিৰ এজনৰ বিৰুদ্ধে আন এজন বিৰোধী পক্ষৰ প্ৰাৰ্থী থিয় কৰাৰ আমি সিদ্ধান্ত লৈছোঁ। আৰু সিদ্ধান্ত লৈ পেলাই আমাৰ কাৰ্যক্ৰমণিকাও ঠিক কৰিছোঁ। আমি নৱেম্বৰৰ শেষৰ পিনে ডিব্ৰুগড়ত বহিম আকৌ, তাতে বিজেপিৰ বিৰুদ্ধে কি অভিযোগ আমি ৰাজহভাৱে উত্থাপন কৰিম তাক ফাইনেলাইজ কৰিম, কি কি বিশেষ বিষয়ক লৈ পেলাই আমি আন্দোলন গঢ়ি তুলিম এইবিলাকো আমি ফাইনেলাইজ কৰিম। আৰু চিটৰ সম্পৰ্কতো আমাৰ এটা সিদ্ধান্ত হৈছে যে নেশ্যনেল পাৰ্টি যিকেইটা আমি আছোঁ অসমত, যেনেকৈ CPIM আছে, CPI আছে, তৃণমূল কংগ্ৰেছ আছে, আপ আছে, কংগ্ৰেছ আছে, এই পাৰ্টিবিলাকে অল ইণ্ডিয়া বেচিছত ইণ্ডিয়াৰ যিহেতু অংশীদাৰ, এই ইণ্ডিয়াতেই এই বিষয়বিলাক চিট সম্পৰ্কত আলোচনা বিলোচনা কৰি সিদ্ধান্তলৈকে আমি আহিবলৈ চেষ্টা কৰিম। আমি যাতে ইয়াতে যৌথভাৱে প্ৰাৰ্থী থিয় কৰাই পেলাই বিজেপিক পৰাজিত কৰিব পাৰোঁ তাৰ কাৰণে আমি চেষ্টা কৰিম। এতিয়া কোন পাৰ্টিৰ সাংগঠনিক ভিত্তি আছে নাই অসমতে চব ৰূপৰেখা ঠিক নহ'ব। এতিয়া আপৰ অসমত বিশেষ নাই, কিন্তু আপে দুখন চৰকাৰ চলাই আছে দিল্লী আৰু পঞ্জাৱত। CPIMৰ দেখাত একো নাই, এজন বিধায়ক আছে ইয়াতে, আমি কেৰালাত চৰকাৰ চলাই আছোঁ। ঠিক আৰু তৃণমূল কংগ্ৰেছেও পশ্চিমবংগত চৰকাৰ চলাই আছে, এইবিলাক বৃহৎ দল, চববিলাক আমি আছোঁ। আমাৰ আসন বা আমাৰ গণভিত্তিৰ বিষয়টো আমি কমলক্ষ পুৰকাষ্টক বিচাৰ কৰিবলৈ দায়িত্ব প্ৰদান কৰা নাই, কাৰণ আমি হল 15টা যি ৰাজনৈতিক দল বৈঠকত বহিছোঁ, এই বৈঠকত বা আমাৰ যি যৌথ শক্তি, এই শক্তিত আমি কমলক্ষ দেৱ পুৰকাষ্টৰ কোনো ধৰণৰ কথাত গুৰুত্ব দিবলৈ আমি ৰাজি নহয়। কমলক্ষ পুৰকাষ্টই তেওঁৰ অপিনিয়ন দিছে আৰু তেওঁৰ অপিনিয়ন স্বাভাৱিকতে সেই অপিনিয়ন যিটো তেওঁ মতামত দিছে, তেওঁ 12টা খেলিব কংগ্ৰেছে, এই ধৰণৰ সিদ্ধান্ত কংগ্ৰেছে লোৱা বুলি আমি জনা নাই আৰু কংগ্ৰেছে এইটো কোৱাও নাই। এতিয়া কি এক্তিয়াৰত কমলক্ষ দেৱ পুৰকাষ্টই এই কথা কৈছে তেওঁ জানিব আৰু কংগ্ৰেছ দলে জানিব, নিশ্চয় কংগ্ৰেছ দলৰ আমি দৃষ্টিগোচৰ কৰিছোঁ যে এনেধৰণৰ কথা কৈ আছে বাহিৰত। কিন্তু আমাৰ 15টা ৰাজনৈতিক দলৰ যৌথ যি সিদ্ধান্ত, এই সিদ্ধান্তত কমলক্ষ পুৰকাষ্টৰ কোনো বক্তব্যই প্ৰভাৱ বিস্তাৰ নকৰে। আমি তেওঁক গুৰুত্ব দিবলৈ ৰাজি নহয়, তেওঁৰ এইটো ব্যক্তিগত মতামত হ'ব পাৰে, কিন্তু আমি তেওঁৰ বক্তব্যক গুৰুত্ব দিবলৈ আমি ৰাজি নহয়। আমি মাত্ৰ চেষ্টা কৰিছোঁ 15টা ৰাজনৈতিক দলে যাতে আমি যৌথভাৱে নিৰ্বাচন খেলিম, তাতে কোন ৰাজনৈতিক দলে চিটটো পাব নাপাব এইটো কমলক্ষ পুৰকাষ্টক সিদ্ধান্ত ল'বলৈ আমি দিয়া নাই। কংগ্ৰেছে দিছে যদি মই নাজানো, মই জনাত কংগ্ৰেছেও দিয়া নাই। এই সিদ্ধান্ত কমলক্ষ পুৰকাষ্টক ল'বলৈ আমি দিয়া নাই। আমি আলোচনা বিলোচনা কৰি সেইটো সৰ্বভাৰতীয় ক্ষেত্ৰত আৰু ৰাজ্যিক পৰ্যায়তো আমি সিদ্ধান্তটো ল'ম। সেইকাৰণে কমলক্ষ পুৰকাষ্টৰ যি বক্তব্য, এই বক্তব্য আমি একেকোবে নচ্ছাদ কৰিছোঁ। ই আমাৰ ঐক্যত কোনো ধৰণে প্ৰভাৱ বিস্তাৰ নকৰে, আমি সেই প্ৰভাৱ বিস্তাৰ কৰিবলৈও নিদিওঁ। বিজেপি বিভিন্ন ধৰণৰ চক্ৰান্ত কৰিছে যাতে আমাৰ যৌথ শক্তিটো দুৰ্বল হয়, তাতে বাৰে বাৰে চিটৰ প্ৰশ্ন আনিছে। অঁ, ৰাজনৈতিক দলবিলাকে 4টাত খেলিব, 5টাত খেলিব কথাটো ক'বই পাৰে, কিন্তু সকলো সিদ্ধান্ত আমি যৌথভাৱে ল'ম। কোনোৱে 5টাত খেলাটো এটা খেলিব লগা হ'ব পাৰে, বা আজি কমলক্ষ পুৰকাষ্টে 12টাৰ কথা কৈছে, কংগ্ৰেছেও গৈ পেলাই বহুত চেক্ৰিফাইচ কৰিব লগা হ'ব পাৰে, বৃহৎ পাৰ্টি হিচাপে চেক্ৰিফাইচ কৰিব লাগিব টু ডিফিট বিজেপি। এনেকৈ সেই ক্ষেত্ৰত এনেকুৱা এটা পৰিস্থিতিত আমি ঐক্যবদ্ধভাৱে যুঁজ দিয়াৰ যেতিয়া পোষকতা কৰিছোঁ, তেতিয়া কমলক্ষৰ বক্তব্য আমি দুৰ্ভাগ্যজনক বুলি কওঁ, আৰু এনেকুৱা বক্তব্য আমি কোনোপধ্যে গুৰুত্ব আৰোপ নকৰোঁ, প্ৰভাৱহীন বক্তব্য। আৰু এনেকুৱা বক্তব্যই আমাৰ ঐক্যটো ক্ষতি কৰাৰ মতলবটো তাত জড়িত হৈ আছে বুলি আমি বিবেচনা কৰোঁ। সেইকাৰণে কাৰ কিমান শক্তি এইটো দেখা যাব, এইটো আলোচনা বিলোচনা কৰিয়ে আমি সিদ্ধান্তলৈকে আহিম। সেইকাৰণে আমি পুনৰ দোহাৰিছোঁ কমলক্ষ পুৰকাষ্টৰ বক্তব্য, কমলক্ষদেৱৰ বক্তব্যক আমি কোনো গুৰুত্ব আৰোপ নকৰোঁ। আৰু এই ক্ষেত্ৰত আমাৰ খুবেই স্পষ্ট মত, আমি অসমতো বিজেপিৰ বিৰুদ্ধে ঐক্যবদ্ধ হৈ নিৰ্বাচন খেলিম, আৰু ঐক্যবদ্ধভাৱে নিৰ্বাচন খেলিব লাগিলে বিভিন্ন ৰাজনৈতিক দলক
একমোডেট করব লাগবে, আসন দিব লাগিব। আর যেহেতু আমার যৌথ হব, কার কিমান শক্তি আছে কোন দলের সেইটো বিসর্জন হয়। আমার ঐক্যবদ্ধভাবে আমার কি শক্তি আছে এইটাই বিসর্জ্য। ঐক্যবদ্ধভাবে আমি শক্তিশালী হয়, কারণ আমি যাওয়া নির্বাচনত দেখি আজি ভারতীয় জনতা পার্টি আর তেওঁলোকৰ বন্ধু অগপ হোক, UPPL হোক, বা আজি রাভা সংগঠনে হোক, বা অন্য মিচিং সংগঠনে হোক, এই সকলো লগ লগার পিছতো তেওঁলোকে 50% ভোটটো পোৱা নাই। মেজরিটি ভোটটো আছে বিরোধী পক্ষত। এই ভোটটো বিভাজিত হৈ আছিল, এই বিভাজন রোধ করে পেলায় আমি এজন ক্যান্ডিডেট ঠিয় করাই পেলায় কোন দুর্বল কোন সবল এটু গুরুত্বপূর্ণ নহয়, কোনে পরাজিত করব পারে এইটহে গুরুত্বপূর্ণ। আর বিরোধী পক্ষত কোনো নেতা নাই এই কমলক্ষ দে কেন জাজ করব, কোন পর্যায়ের নেতা নিজে কংগ্রেস দলে চিন্তা করক। কিন্তু আমার কথা হয়েছে আমার সম্পর্ক যাতে এই ধরনের অপমানজনক বক্তব্য নিদিয়ে এই কথাটকে মই অনুরোধ করছো। আর তারপিছতো দিয়ে যদি আমি তেনেকুৱা বক্তব্য কোনো গুরুত্ব আরোপ আমি নকরো।